নমস্কাৰ, মোৰ সকলো শুভাকাংক্ষীক মই এটা কথা অতি দুখেৰে জনাব বিচাৰিছোঁ যে মোৰ গল্প সংকলন ফুগু মাছৰ মাছুৱৈৰ বাবে, এইখন মোৰ কিতাপ ফুগু মাছৰ মাছুৱৈ, এই কিতাপখনৰ বাবে মই 2013 চনত যি মুনীন বৰকটকীৰ বিশেষ মান্যতা বঁটা লাভ কৰিছিলোঁ, আজি এক বিশেষ পৰিস্থিতিৰ বাবে মই মুনীন বৰকটকীৰ মান্যতা বঁটা মই উভতাই দিম বুলি মই আজি ঘোষণা কৰিছোঁ। 2013 চনৰ বাবে মোক এই বঁটা প্ৰদান কৰিছিলে, কিন্তু মই মুনীন বৰকটকীৰ স্মাৰক ন্যাসৰ ন্যাসৰক্ষী মীনাক্ষী বৰকটকী বাইদেউৰ আচৰণত মই অতি ব্যথিত হৈছোঁ আৰু মই এটা সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ যে তেখেতসকলে যি মোক সন্মান প্ৰদান কৰিছিলে, যি বঁটা প্ৰদান কৰিছিলে, আজি মই বিশেষ পৰিস্থিতিৰ বাবে মই এই বঁটা মই ঘূৰাই দিবলৈ মই সিদ্ধান্ত লৈছোঁ আৰু এই বঁটাৰ লগত লাভ কৰা যি ধনৰাশি, সেই ধনৰাশিও মই তেখেতসকলক মই আনুষ্ঠানিকভাৱে মই অৰ্পণ কৰিম।